নমস্কার বন্ধু বান্ধবীসকল, আজি আমাৰ এই ভিডিঅ' পাৰ্টটো হৈছে এৱাৰ্ডছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ বিষয়ে। এৱাৰ্ডছ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ খুব ইম্পৰ্টেণ্ট পাৰ্ট হয়। আৰু প্ৰথম কুৱেশ্যন লিখা আছে, হুইচ মিনিষ্ট্ৰী হেজ ৰিচেণ্টলি লঞ্চ দ্য চাইবাৰ চিকিউৰিটি গ্ৰেণ্ড চেলেঞ্জ এৱাৰ্ড। শেহতীয়াকৈ কোনটো মন্ত্ৰালয়ে চাইবাৰ চিকিউৰিটি গ্ৰেণ্ড চেলেঞ্জ বঁটা মুকলি কৰিছে? সেই হৈছে অপশ্যন ডি নাম্বাৰ, অৰ্থাৎ লিখা আছে ইলেক্ট্ৰনিক্ছ আৰু তথ্য প্ৰযুক্তি মন্ত্ৰালয়ে এই চাইবাৰ চেলেঞ্জ এৱাৰ্ডটো ঘোষণা কৰিছে। হুইচ হিন্দি ৰাইটাৰ হেজ বিন প্ৰেজেণ্টেড উইথ দ্য ফাৰ্ষ্ট মাতৃভূমি বুক অৱ দ্য ইয়াৰ এৱাৰ্ড? কোনজন হিন্দী সাহিত্যিকক প্ৰথম বছৰৰ মাতৃভূমি বঁটা প্ৰদান কৰা হৈছে? সেই হৈছে এ অপশ্যন থকা এনচাৰটো শুদ্ধ, বিনোদ কুমাৰ শুক্লাক এই বঁটা প্ৰদান কৰা হৈছে। মুম্বাই আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ 2020ত শ্ৰেষ্ঠ তথ্যচিত্ৰৰ বাবে সোণালী কংস বঁটা লাভ কৰা বাবেনকো টেল মি ৱেন আই ডাই কোনখন দেশৰ ছবি? সেই হৈছে বি অপশ্যন থকা এনচাৰটো শুদ্ধ, ব্ৰাজিলৰ ছবি হয়। দা ফেন ফেলছ শেহতীয়া ব্ৰেণ্ড মূল্যায়ন অধ্যয়নত কোনজন ভাৰতীয় চেলিব্ৰিটি শীৰ্ষ স্থানত আছে? সেই হৈছে বি অপশ্যন থকা এনচাৰটো শুদ্ধ, বিৰাট কোহলি। হাকিম আজমল খান চিকিৎসা বিজ্ঞানৰ কোনটো ক্ষেত্ৰৰ এজন বিশিষ্ট চিকিৎসক আছিল? সেই হৈছে ডি অপশ্যন থকা এনচাৰটো শুদ্ধ, যাক আমি উনানি বুলি পেলাই কওঁ, উনানি ক্ষেত্ৰত এজন চিকিৎসক আছিল। বিনয় দুবে শেহতীয়াকৈ কোনটো ইণ্ডিয়ান এয়াৰলাইনৰ নতুন মুখ্য কাৰ্যবাহী বিষয়া হিচাপে নিযুক্তি লাভ কৰিছে? সেই হৈছে বি অপশ্যন থকা এনচাৰটো শুদ্ধ, গ' এয়াৰ। ইনষ্টিটিউট ফৰ ডিফেন্স ষ্টাডিজ এণ্ড এনালাইচিছ চমুকে আই ডি এছ এ কোনজন প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰীৰ পিছতেই সলনি কৰা হয়, মানে সেই নামটো সলনি কৰিছে? সেই হৈছে চি অপশ্যন থকা এনচাৰটো শুদ্ধ, মনোহৰ পৰিক্কৰ। অৰ্ডাৰ অৱ দ্য ব্ৰিটিছ এম্পায়াৰ বঁটা বিজয়ী ৰাম নিকলাল সোলংকি, যিজন শেহতীয়াকৈ মৃত্যুবৰণ কৰে, কোনটো ক্ষেত্ৰৰ সৈতে জড়িত আছিল? সেই হৈছে চি অপশ্যন থকা এনচাৰটো শুদ্ধ, সাংবাদিকতাৰ সৈতে জড়িত আছিল। শেহতীয়াকৈ মৃত্যু হোৱা জাপানী ব্যক্তিত্ব কেন চিমুৰা কোনটো ক্ষেত্ৰৰ সৈতে জড়িত আছিল? সেই হৈছে এ অপশ্যন থকা এনচাৰ, মনোৰঞ্জন অৰ্থাৎ এণ্টাৰটেইনমেণ্টৰ লগত জড়িত আছিল। কোনজন ভাৰতীয়ই মেডিচিন মেকাৰ পাৱাৰ লিষ্ট 2020ৰ শীৰ্ষ 20গৰাকী বিশ্বব্যাপী নেতাৰ ভিতৰত স্থান লাভ কৰিছে? সেই হৈছে বি অপশ্যন থকা এনচাৰটো শুদ্ধ, কিৰণ মজুমদাৰ শ্ব, অৰ্থাৎ বি অপশ্যন থকা কিৰণ মজুমদাৰ শ্ব। কোভিড-19 নিষেধাজ্ঞাৰ পিছত ভাৰত ভ্ৰমণ কৰা প্ৰথমজন উচ্চ পৰ্যায়ৰ বিদেশী গণ্যমান্য ব্যক্তি জালময় খালিলজাদ কোনখন দেশৰ বিশেষ দূত আছিলে? সেই হৈছে বি অপশ্যন থকা এনচাৰ, আমেৰিকা অৰ্থাৎ ইউনাইটেড ষ্টেটছ। শেহতীয়াকৈ মৃত্যু হোৱা হৰিশংকৰ বাসুদেৱ কোন বৃত্তিৰ লগত জড়িত আছিলে? সেই হৈছে বি অপশ্যন থকা এনচাৰটো শুদ্ধ, ইতিহাসবিদ হিচাপে জড়িত আছিলে, হিষ্টৰিয়ান হিচাপে জড়িত আছিল। নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট চমুকে নাবাৰ্ডৰ অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? তো আমাৰ ইয়াত অপশ্যন হিচাপে বি অপশ্যনটো শুদ্ধ, সাজি কেভিক নিযুক্তি দিয়া হৈছে। আৰু এইফালে যিটো এ অপশ্যন আছে, গোবিন্দ ৰাজুলু চিন্থালাক জুলাই পৰ্যন্ত আছিল তেখেতে, তাৰপিছতে আমাৰ সাজি কেভি আহিল, গতিকে বৰ্তমান সাজি কেভি হয় আমাৰ নাবাৰ্ডৰ অধ্যক্ষ হিচাপত। শেহতীয়াকৈ মৃত্যু হোৱা ঝাৰখণ্ড মণিপুৰ আৰু মিজোৰামৰ যিজন ৰাজ্যপাল আছিলে তেখেতৰ নাম কি? সেই হৈছে বি অপশ্যন থকা এনচাৰটো শুদ্ধ, ভেট মাৰোৱা আছিলে প্ৰাক্তন ৰাজ্যপাল। শেহতীয়াকৈ বাতৰিত দেখা পোৱা জেচিন্দা আৰ্ডাৰ্ণ কোনখন দেশৰ প্ৰধানমন্ত্ৰী? চি অপশ্যন থকা এনচাৰ, নিউজিলেণ্ডৰ প্ৰধানমন্ত্ৰী আছিল। শেহতীয়াকৈ মৃত্যু হোৱা মিল্টন গ্লেজাৰ কোনটো ক্ষেত্ৰৰ সৈতে জড়িত আছিলে? সেই হৈছে চি অপশ্যন থকা এনচাৰটো শুদ্ধ, গ্ৰাফিক ডিজাইনৰ সৈতে জড়িত আছিল। ব্লুমবাৰ্গ বিলিয়নাৰ সূচাংকৰ অনুসৰি কোন ভাৰতীয় বিশ্বৰ ষষ্ঠ ধনী ব্যক্তি হিচাপে পৰিগণিত হৈছে? সেই হৈছে বি অপশ্যন থকা এনচাৰটো শুদ্ধ, মুকেশ আম্বানী। টেলিকম বিবাদ নিষ্পত্তি আৰু আপীল ন্যায়াধীকৰণ টি ডি এছ এ টিৰ অধ্যক্ষ কোন? এ অপশ্যন থকা এনচাৰটো শুদ্ধ, শিৱকীৰ্তি সিং। এ অপশ্যন শিৱকীৰ্তি সিং আছিল। শেহতীয়াকৈ মৃত্যু হোৱা ৰাহত ইন্দুৰী কোনটো বৃত্তিৰ লগত জড়িত আছিলে? চি অপশ্যন থকা এনচাৰটো শুদ্ধ, কবি, অৰ্থাৎ তেখেত কবি আছিল। শেহতীয়াকৈ মৃত্যু হোৱা পণ্ডুচেৰীৰ প্ৰাক্তন উপ ৰাজ্যপাল চন্দ্ৰৱৰ্তী কোন ৰাজ্যৰ প্ৰথমগৰাকী মহিলা সাংসদ আছিল? সেই হৈছে চি অপশ্যন থকা এনচাৰ, হাৰিয়ানাৰ আছিল।
ভাৰতৰ কোনজন কেন্দ্ৰীয় মন্ত্ৰীক বাটায়ন লাইফ টাইম এচিভমেণ্ট বঁটাৰে সন্মানিত কৰা হ'ব? সেই হৈছে বি অপশ্যন থকা আনচাৰটো শুদ্ধ, ৰমেশ পোখৰিয়াল নিশংকক। কলকাতা আন্তঃৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱৰ উদ্বোধনী অনুষ্ঠানতো অংশগ্ৰহণ কৰা পশ্চিমবংগৰ ব্ৰেণ্ড এম্বেচাডৰ কোন হয়? সেই হৈছে বি অপশ্যন থকা আনচাৰটো শুদ্ধ, শ্বাহৰুখ খান। পেপচু মুজাৰা আন্দোলন আছিল কৃষকৰ আন্দোলন, সেইটো ভাৰতীয় কোনখন ৰাজ্যৰ লগত জড়িত? চি অপশ্যন থকা আনচাৰটো শুদ্ধ, পাঞ্জাবৰ লগত জড়িত। স্কুপৰ নতুন অধ্যক্ষ হিচাপে নিযুক্তি পোৱা সুমা মণ্ডল বৰ্তমান কোনটো কোম্পানীৰ অধ্যক্ষ? বি অপশ্যন থকা আনচাৰটো শুদ্ধ, ছেইলৰ অন্তৰ্গত অৰ্থাৎ কোম্পানীৰ অধ্যক্ষ। কোনখন চিনেমাই ব্ৰিটিছ একাডেমী অৱ ফিল্ম এণ্ড টেলিভিশ্যন আৰ্টছ বি এ এফ টি এ শ্ৰেষ্ঠ ছবিৰ বঁটা লাভ কৰে? এ অপশ্যন থকা আনচাৰটো শুদ্ধ, নমেডলেণ্ডে। মাউণ্ট এভাৰেষ্ট স্কেলিং কৰা বিশ্বৰ আটাইতকৈ দ্ৰুততম মহিলা হিচাপে পৰিগণিত হোৱা চাং ইয়েন হাং কোনখন দেশৰ হয়? সেই হৈছে বি অপশ্যন থকা আনচাৰটো শুদ্ধ, হংকঙৰ। এজন সম্ভ্ৰান্ত বঁটা বিজয়ী মহম্মদ ইউনুচ কোনখন দেশৰ হয়? সেই হৈছে চি অপশ্যন থকা আনচাৰটো শুদ্ধ, বাংলাদেশৰ। আকবৰাজ এছ বম্মাই কোনখন ৰাজ্যৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছে? সেই হৈছে ঘ অপশ্যন থকা আনচাৰ, কৰ্ণাটকৰ। ডি অপশ্যন কৰ্ণাটকৰ। কমোডৰ কাছাৰগোড পাটনা চেট্টী গোপাল ৰাও শেহতীয়াকৈ দেহাৱসান ঘটে, কোন চনত তেওঁক মহাবীৰ চক্ৰ প্ৰদান কৰা হৈছিল? এ অপশ্যন থকা আনচাৰটো শুদ্ধ, 1971ত। তথ্য প্ৰযুক্তি আই টি খণ্ডত পাৰদৰ্শিতা প্ৰদৰ্শন কৰা প্ৰতিষ্ঠানসমূহৰ বাবে কোনখন ৰাজ্য কেন্দ্ৰীয় শাসিত অঞ্চলে ৰাজীৱ গান্ধী বঁটা প্ৰৱৰ্তন কৰিছে? সেই হৈছে বি অপশ্যন চি অপশ্যন থকা আনচাৰটো শুদ্ধ, মহাৰাষ্ট্ৰই। চেণ্ট্ৰেল কলফিল্ডছ লিমিটেডৰ মুকলি ঢালাই খনিত কাম কৰা প্ৰথমগৰাকী মহিলা খনন অভিযন্তা কোন? ডি অপশ্যন থকা আনচাৰটো শুদ্ধ, শিৱানী মীনা। ডেয়াৰ টু ড্ৰিম 2.0 এণ্ড ইয়ং চাইণ্টিষ্ট বঁটা কোনটো প্ৰতিষ্ঠানে প্ৰদান কৰিছিল? সেই হৈছে বি অপশ্যন থকা আনচাৰটো শুদ্ধ, DRDO. ভাৰতীয় কোনজন অভিনেতাক শেহতীয়াকৈ 51 সংখ্যক দাদা চাই ফাল্কে বঁটা প্ৰদান কৰা হৈছে? সেই হৈছে এ অপশ্যন থকা আনচাৰটো শুদ্ধ, ৰজনীকান্তক। ৰাষ্ট্ৰীয় কোম্পানী আইন আপীল ন্যায়াধীকৰণ চমুকৈ NCLAT-ৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? এ অপশ্যন থকা আনচাৰটো শুদ্ধ, অশোক ভূষণক বা ভূষণ। ৰাজহুৱা সেৱা নৈতিকতা নৈতিক ভাৰতৰ সন্ধান শীৰ্ষক গ্ৰন্থখনৰ লেখক কোন? এ অপশ্যন থকা আনচাৰটো শুদ্ধ, প্ৰভাত কুমাৰ। এ অপশ্যন থকা প্ৰভাত কুমাৰ। শেহতীয়াকৈ মৃত্যু হোৱা ৰিচাৰ্ড ৰজাৰ্ছক কোনটো ফিল্ডৰ সৈতে জড়িত হৈ আছিল বা কোনটো ক্ষেত্ৰৰ লগত জড়িত হৈ আছিলে? চি অপশ্যন থকা আনচাৰ, স্থাপত্য অৰ্থাৎ আৰ্কিটেকচাৰৰ সৈতে জড়িত হৈ আছিল। ভাৰতৰ কোনটো সশস্ত্ৰ বাহিনী ইউনিটৰ সঞ্চালক প্ৰধান হিচাপে দায়িত্ব গ্ৰহণ কৰিছে ভি এছ পাঠানিয়াই? সেই হৈছে বি অপশ্যন থকা ভাৰতীয় উপকূলৰক্ষীৰ, বি অপশ্যন ইণ্ডিয়ান কষ্ট গাৰ্ডৰ। এছ সোমনাথক কোনটো সংগঠনৰ অধ্যক্ষ হিচাপে নিযুক্তি দিয়া হৈছে? সেই হৈছে চি অপশ্যন থকা আনচাৰটো শুদ্ধ, ইছৰোত। ইছৰোত নিযুক্তি দিয়া হৈছে। নেতাজী গৱেষণা ব্যুৰোৱে কোনজন প্ৰাক্তন প্ৰধানমন্ত্ৰীক নেতাজী বঁটা 2022 প্ৰদান কৰিছিল? সেই হৈছে বি অপশ্যন থকা আনচাৰ শুদ্ধ, চিনজো আবেগ প্ৰদান কৰিছিল। ভেটিকানে চন্দ ঘোষণা কৰা প্ৰথমজন ভাৰতীয় সাধাৰণ মানুহ কোন? এ অপশ্যন থকা আনচাৰটো শুদ্ধ, দেৱসহায়াম আছিল প্ৰথম ভাৰতীয়। স্কাই ট্ৰেক্স বিশ্ব বিমানবন্দৰৰ বঁটাত কোনটো ভাৰতীয় বিমানবন্দৰক ভাৰত আৰু দক্ষিণ এছিয়াৰ শ্ৰেষ্ঠ আঞ্চলিক বিমানবন্দৰ হিচাপে নিৰ্বাচিত কৰা হৈছিল? সেই হৈছে চি অপশ্যন থকা আনচাৰটো শুদ্ধ, বেংগালুৰু ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টক। শেহতীয়াকৈ বাতৰিত দেখা পোৱা শিন্দে, সম্ভাজী, শিৱাজী, উজ্জ্বল ভূঞা, আমজাদ আহতেছম, ছায়েদ কোন বৃত্তিৰ লগত জড়িত আছিলে? সেই হৈছে বি অপশ্যন থকা আনচাৰ, বিচাৰক হিচাপত জড়িত আছিল অৰ্থাৎ জাজ আছিল। শিক্ষাত তথ্য আৰু যোগাযোগ প্ৰযুক্তিৰ ব্যৱহাৰৰ বাবে কোনটো প্ৰতিষ্ঠানে ইউনেস্কৰ স্বীকৃতি লাভ কৰিছে? এ অপশ্যন থকা আনচাৰটো শুদ্ধ, কেন্দ্ৰীয় শিক্ষা প্ৰযুক্তি প্ৰতিষ্ঠান। এ অপশ্যন। শেহতীয়াকৈ ঘোষণা কৰা ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ সোঁৱৰণীয় বঁটা কোনটো দাখিলৰ সৈতে কোনটো বিষয়ৰ সৈতে জড়িত আছিলে? বি অপশ্যন থকা আনচাৰটো শুদ্ধ, ৰাজহুৱা প্ৰশাসন অৰ্থাৎ পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ সৈতে জড়িত আছিল। শেহতীয়াকৈ মৃত্যু হোৱা মন্ত্ৰী নৰ্মান কোনটো ক্ষেত্ৰৰ সৈতে জড়িত আছিল? সেই হৈছে এ অপশ্যন থকা আনচাৰ, সংগীতৰ সৈতে, মিউজিকৰ সৈতে জড়িত আছিল। 2022 চনৰ লণ্ডন ভাৰতীয় চলচ্চিত্ৰ মহোৎসৱত কোন কোন ভাৰতীয় চলচ্চিত্ৰ নিৰ্মাতাই আইকন বঁটা লাভ কৰিছিল? এ অপশ্যন থকা আনচাৰটো শুদ্ধ,
অৰ্পণা সেন এণ্ড নন্দিতা দাসে লাভ কৰিছিল। কোনজন নেতাক 2022 লিবাৰ্টি মেডেলেৰে সন্মানিত কৰা হৈছে? সি অপশ্যন থকা আনচাৰটো শুদ্ধ, ভলডিমাইৰ জেলেনস্কাই। এই হৈছে সি অপশ্যন থকা আনচাৰটো। 2022 চনত প্ৰতিৰক্ষা গৱেষণা আৰু উন্নয়ন সংস্থা চমুকৈ DRDOৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? এই অপশ্যন থকা আনচাৰটো শুদ্ধ, সমীৰ ভি কামক। টু থাউজেণ্ড টুৱেণ্টি টুৰ চনত প্ৰতিৰক্ষা গৱেষণা আৰু উন্নয়ন সংস্থাৰ DRDOৰ নতুন অধ্যক্ষ হিচাপে কাক নিযুক্তি দিয়া হৈছে? এই অপশ্যন থকা আনচাৰটো শুদ্ধ, সমীৰ ভি কামতক নিযুক্তি দিয়া হৈছে। বাৰু যিয়ে নহওক বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভিডিঅ' পাৰ্টটো ইমানলৈকে আছিলে। চোৱাৰ বাবে অশেষ অশেষ ধন্যবাদ।